আৰু আমাৰ নবুইটা বহুত দুষ্ট হৈছে তাইতো থিয় হ'ব পাৰিছে আৰু এখোজ দুখোজ দিছেও আজি 3 দিনমানৰ পৰা দিছে মানে ধৰি ধৰি দিব লাগে তেতিয়া দিয়ে সেয়া আৰু যেতিয়াৰ পৰা থিয় হ'ব পাৰিব তেতিয়াৰ পৰা থিয় হৈ থাকিব খোজে বহি থাকিব নোখোজে আৰু এটা আপোনালোকক বস্তু দেখাওঁ মামা চাওকণ বহি দিয়া এনেকৈ সদায় শালিকা চৰাই আহে মই এনেকৈ বিস্কুট বা কিবা কিবি থাকিলে দিওঁ আৰু তাইক এইবোৰ দেখাইছোঁ মানে এনেকৈতো শিকিব ন মই ভাবোঁ এনেকৈ যেতিয়া তাইক আমি দিয়া দেখাম তাইক কেতিয়া ডাঙৰ হ'লে দিব আৰু কিন্তু আঁতৰৰ পৰাহে মাতি থাকে ওচৰলৈ যেতিয়া আহে তেতিয়া তাই চকুপানী ওলাই যায় মানে ইমানেই কান্দে ওচৰলৈ আহিলে ভয় খাই চাগে তাৰপিছতে তেন্তে আজি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মানাৰ পৃথিৱীত আন এটা ভিডিঅ'লৈ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাব নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিছে আৰু যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব তেন্তে বলক ভিডিঅ'টো কণ্টিনিউ কৰোঁ আৰু আপোনালোকে চাই থাকক নবু আজি নতুন ফ্লাক্সত পানী খাইছে দেখাই দিয়ে বাবা নতুন ফ্লাক্সত দেখাই দিয়ে ইচ্ছা নতুন ফ্লাক্সত পানী খাইছে বাবা পাইপ থকা এটা বটল আনি দিছোঁ আৰু আজি তাইক বোলো ভাবিছিলোঁ খাব নাখায় কিন্তু আজি খাইছে এই মুখত দিছে এতিয়া খাব জানিছে মানে খাই দেখাই দিয়ে মামা যিকোনো এটা পাৰ্চেল যেতিয়া আহে এনেকুৱা যেতিয়া আহে এইটো কি কৰে নাজানো বাবলছ টাইপৰ যে আহে পলিথিনটো এইটো ফুটাই বহুত ভাল লাগে এনেকৈ চাউণ্ড হয় যে আপোনালোকে কোনে কোনে ভাল পায় ফুটাই ক'ব কালিৰ পিছত আজি নেক্সট ডে দ্বিতীয় দিনৰ ভ্লগ আৰম্ভ কৰিছোঁ আৰু আপোনালোকক দেখাইছোঁ মই চুলি কাটিলোঁ এইবাৰৰ সৈতে ইমান বছৰ বয়স হ'ল এইবাৰ সৈতে মাত্ৰ দুবাৰ চুলি কাটিছোঁ এবাৰ পাৰ্লাৰত কাটিছিলোঁ আৰু এইবাৰো পাৰ্লাৰে মানে কাষতে এগৰাকী বৌ তেখেতে পাৰ্লাৰ কাম কৰে তেখেতক কাটিলোঁ ইমানেই যত চুলি আজিলৈকেতো জীৱনত চুলি ইয়াতকেতো বহাই নাই ইয়াতকৈ অকণমান ইমান মাজত আছিলে ইয়াতকেতো আজিলৈকে চুলি বহাই নাই চুলি গ্ৰ'থহে নাই কিয় নাজানো ইমান যত লাগে চুলি সৰি সৰি অৱস্থা নাই বৌক ক'লোঁ অকণ কাটি দিয়ক আগটো বৈ ক'লে নহয় এনেকৈ ষ্টেপ কাট দি দিওঁ তেতিয়া ভাল লাগিব কেঁকুৰা চুলি যিয়ে কাট নিদিয়ক কিয় একো ধৰা নপৰে আমাৰ চুলিয়ে এনেকৈ মেগীৰ দৰে পাক খাই থাকিব তথাপিতো যিয়ে নহওক অকণমান এতিয়া চুলিখিনি আঁচুৰিবলৈ ভাল পাইছোঁ মানে সময় নাথাকে মেৰিয়াই থৈ দিওঁ 3-4 দিনৰ মূৰত য'ত ভাঙোঁ কিন্তু এতিয়া অকণমান ভাল পাইছোঁ চুলিখিনি আঁচুৰিবলৈ সুবিধা হৈছে তাকে অকণমান চুলিখিনি ষ্ট্ৰেট কৰি চাম মানে এডাল ষ্ট্ৰেটনাৰ দি পেলাই পাৰ্লাৰত গৈ নহয় কিন্তু নিজে এনেকৈ ষ্ট্ৰেট কৰি চাম তেতিয়া কেনেকুৱা লাগে অকণমান চাম ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ চাই থাকক যদি ভাল লাগে লাইক কৰিব নাপাহৰিব আৰু এটা কথা কওঁ মই মিনি ব্লগছ দিছোঁ আৰু সৰু সৰু কিছুমান শ্বৰ্টছ দিছোঁ আপোনালোকে নিশ্চয় পাইছে মানে এবাৰ কৰিছিলোঁ নেকি এনেকৈ ঘৰতে দেখিবলৈ ইমান চেপেটা লাগিছে মূৰ খুলি
এতিয়া অকণমান কৰি দিছোঁ এতিয়া অকণমান ধৰিব পৰা হৈছে এনেকৈ থাকিলে ভাল লাগে ইয়াতকৈ বেছি ফিটো মোৰ মুখখনত চুট নকৰে তো কেনেকুৱা লাগিছে আপোনালোকে জনাব তো মোৰতো ভালেই লাগিছে আৰু এনেকৈ হয় কিন্তু গৰমত চুলিটো মেলি থকা ধৈৰ্যই নাই বাৰু কৰিলোঁ অকণমান ষ্টাইল আৰু আপোনালোককো দেখালোঁ যিহেতু চাই থাকিব ব্লগটো আজি বহুত দিনৰ পৰা ষ্টাৰ্ট কৰি আছোঁ কিন্তু শেষ কৰিমকৈ কৰিবই পৰা নাই এইমাত্ৰ গা ধুই চাকিগছ জ্বলাই আহিছোঁ আৰু আজি ব্লগটো শেষ কৰোঁ আৰু আজি হৈছে মহাসপ্তমী আপোনালোক সকলোকে দুৰ্গা পূজাৰ শাৰদীয় দুৰ্গা পূজাৰ বহুত শুভেচ্ছা থাকিলে আজি মহাসপ্তমী আৰু ভাবিছোঁ আপোনালোকক আজি নতুন এটা বস্তু দেখাওঁ মানে ময়ো ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম শাড়ীটো পিন্ধিছোঁ বাৰু কিন্তু বেংগলী ষ্টাইল ৱেৰ কৰিম মানে ট্ৰাই কৰোঁ আৰু যদি ভাল হয় আপোনালোককো দেখাম ৰেকৰ্ডটো কৰি থ'ম বাৰু যদি ভাল হয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম নবুৱে আজিকালি মোবাইলটো তোৱালে এনেকৈ কৰি হাঁহে চাব আপোনালোকক দেখাইছে এয়া তেন্তে বলক মই পিন্ধো আপোনালোকক দেখাইছোঁ ভিডিঅ'টো চাই থাকিব আৰু এটা লাইক নিশ্চয় কৰিব ঠিক আছে আৰু যদি আপোনালোকে প্ৰথম হৈছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত শ্বেয়াৰ কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ বুলি আপোনালোকক যিহেতু কৈছোঁৱে যেনেকৈ হ'লেও পিন্ধিলোঁ বহুত দিনৰ পৰা পিন্ধিবলৈ মন গৈ আছিল আৰু ৰেকৰ্ডিং কৰি থ'লোঁ যেতিয়া আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ বৰ এটা ঠিকো হোৱা নাই আৰু বৰ এটা বেয়াও হোৱা নাই আৰু অকলে যিহেতু কৰিছোঁ অলপতো লৰালৰি কৰিছোঁ যিহেতু নবু আছে আৰু আপোনালোকক দেখালোঁ অকণমান এনেই পিন্ধি চালোঁ পূজা বুলি ঘৰতে আৰু যদি ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আন এটা ভিডিঅ'তে আপোনালোকক মনৰ পৃথিৱীত পুনৰবাৰ লগ পাম তেতিয়ালৈকে আপোনালোক সকলো ভালে থাকক সুস্থ থাকক আৰু সকলোৱে হাঁহি থাকক হেপী দুৰ্গা পূজা